নমস্কাৰ সন্মানীয় শিক্ষকসকল, মই মোৰ ইউটিউব চেনেল ইন্দ্ৰমণি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগে গুণোৎসৱ 2024 বৰ্ষৰ বাবে পৰ্টেল মুকলি কৰিছে, য'ত বিদ্যালয়সমূহে অনলাইন স্কুল ইভালুৱেশ্যন ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব। ইয়াত মই লিংকটো দি দিছোঁ। এইটো লিংক আপোনালোকে ক্ৰমত কপি পেষ্ট কৰি ল'ব বা টাইপ কৰি আপোনালোকে চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ লগে লগে এনেকুৱা এটা পেজ পাব, এইটো এণ্টাৰ পেজ আহি গৈছে। এইটো এণ্টাৰ পেজত আপোনালোকে লগ ইন বুলি এটা বটম পাইছে, এই লগ ইন বটমটোত ক্লিক কৰি ল'ব। লগ ইন বটমটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব, এইটো পেজ আহি গৈছে। এইটো হ'ল লগ ইন পেজ, যিহেতুকে আমি স্কুল ইভালুৱেশ্যন ফৰ্মখন ফিল আপ কৰিম, গতিকে স্কুল লগ ইন অপশ্যনটোত ক্লিক কৰিম আৰু আপোনালোকৰ বিদ্যালয়খনৰ ইউডাইজ কোডটো, য'ত ইউডাইজ বুলি দিয়া আছে, তাত ইউডাইজ কোডটো এণ্ট্ৰি কৰি ল'ব আৰু ইয়াত ডিফল্ট পাছৱৰ্ড এণ্ট্ৰি কৰিব কৈছে। গতিকে পাছৱৰ্ডটোৰ ঠাইটো আপোনালোকে বিদ্যালয়খনৰ ইউডাইজ কোডটোৱে এণ্ট্ৰি কৰি ল'ব আৰু লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। লগ ইন কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা এণ্টাৰ পেজ পাব। এই এণ্টাৰ পেজটোত ইয়াত এণ্টাৰ পাছৱৰ্ড বুলি দিয়া আছে, ইয়াত আপোনালোকে নিজৰ মতে এটা পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব আৰু এণ্টাৰ কনফাৰ্ম পাছৱৰ্ড, এই একেটা পাছৱৰ্ডকে পুনৰ আকৌ এবাৰ দি ল'ব। দিয়াৰ পাছত চেঞ্জ পাছৱৰ্ড অপশ্যনটোত ক্লিক কৰি দিব, পৰাপক্ষত আপোনালোকে নতুনকৈ ক্ৰিয়েট কৰা পাছৱৰ্ডটো লিখি ৰাখিব আৰু চেঞ্জ পাছৱৰ্ড অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এইটো আহিব। ইয়াত এড কো স্কলাষ্টিক এক্টিভিটিজ এণ্ড আদাৰ এৰিয়াজ দিছে আৰু বিত কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড কণ্ট্ৰিবিউশ্যনৰ ফৰ্মখন আহিব আৰু চিট স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড আদাৰ ফেচিলিটিজ আহিব আৰু আপোনালোকে ইণ্ডিকেটৰ এগেইনষ্টত ইয়াত ডেছক্ৰিপশ্যনত যি দিয়া আছে, ইয়াত য়েছ হ'লে য়েছ দিব আৰু যদি ন হয় নটোত ক্লিক কৰি দিব আৰু নেক্সট কৰি গৈ একেবাৰে শেষত ডিক্লাৰেশ্যন দি ছাবমিট কৰি দিব।